নলবাৰী ৰাখত এইবাৰ আমি জীবন্ত ভাওনাৰ ৰাখ বা জীবন্ত ৰাখৰো সমাহাৰ কৰিব বিচাৰিছোঁ। আগতেও জীবন্ত ৰাখৰ সমাহাৰ হৈছিল, কিন্তু বেলেগৰ পৰা শিল্পী আহি ইয়াত জীবন্ত ৰাখ প্ৰদৰ্শন কৰিছিল। যোৱাবাৰ বৃন্দাবন, মথুৰা বৃন্দাবন, দ্বাৰকা, মণিপুৰ বা মাজুলীৰ বিভিন্ন ঠাইৰ জীবন্ত ৰাস ইয়ালৈ আহি প্ৰদৰ্শিত হৈছিলে। কিন্তু এইবাৰ আমি সিদ্ধান্ত লৈছিলোঁ যে নলবাৰীৰ যুৱক যুৱতী, নলবাৰীৰ শিল্পীয়ে জীবন্ত ৰাস কৰিব। আৰু পদ্মশ্ৰী যতীন গোস্বামী ডাঙৰীয়াৰ তত্ত্বাৱধানত এটা সুন্দৰ প্ৰশিক্ষণৰ দল ইয়ালৈ আহিছে। তেখেতসকলে আজিৰে পৰা আখৰা আৰম্ভ কৰিছে, প্ৰশিক্ষণ আৰম্ভ কৰিছে, আৰু নলবাৰীৰ শিল্পীসকলে এইবাৰ জীৱন্ত ৰাস কৰিব। আৰু মই ভাবোঁ যে এই ৰাসে সকলোকে মোহিত কৰিব পাৰিব, এই ৰাসে সকলোকে আকৰ্ষিত কৰিব পাৰিব। এইবাৰ নলবাৰীত তিনিবিধ ৰাসৰ সমাহাৰ হ'ব। এটা হ'ল আমাৰ পৰম্পৰাগতভাৱে 90 বছৰ ধৰি চলি অহা মৃন্ময় মূৰ্তিৰ ৰাস, যি মৃন্ময় মূৰ্তিৰ ৰাস আমাৰ চলি আছে, সেই ৰাস আমাৰ চলি থাকিব। তাৰ লগে লগে 27, 28, 29 তিনিদিন নলবাৰীৰ শিল্পী কলা কুশলীয়ে প্ৰদৰ্শন কৰা জীৱন্ত ৰাস প্ৰদৰ্শিত হ'ব। আৰু 26 তাৰিখৰ পৰা 13 দিন আমাৰ নলবাৰীৰ এই মৃন্ময় মূৰ্তি ৰাসৰ মাজতে এটা পুতলা নাচৰ ৰাস বা পাপেট ৰাসো ইয়াত প্ৰদৰ্শিত হ'ব। গতিকে আমি তিনিবিধ ৰাস, নলবাৰীৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ শিল্প হ'ল পুতলা নাচ শিল্প, আৰু এই পাপেট শিল্পীসকলেও এটা ৰাস উদযাপন কৰিব, ৰাস প্ৰদৰ্শন কৰিব। গতিকে পুতলা নাচৰ ৰাস, জীৱন্ত ৰাস আৰু মৃন্ময় ৰাসৰ সমাহাৰেৰে এইবাৰ নলবাৰীৰ ৰাসে এটা নতুন মাত্ৰা পাব বুলি আশা ৰাখিছোঁ। এইবাৰ এই জীৱন্ত ৰাসত প্ৰায় 120-130 গৰাকী শিল্পীৰ প্ৰয়োজন। আজিৰ পৰা কৰ্মশালা আৰম্ভ হৈছে আৰু কৰ্মশালাত প্ৰশিক্ষকে তাৰ মাজৰ পৰা নিৰ্বাচন কৰিব, কিন্তু অতি কমেওতো 100 গৰাকী শিল্পী লাগিব, 110-115 গৰাকী 120 গৰাকী শিল্পী লাগিব। আৰু তেখেতসকলৰ প্ৰয়োজন অনুসৰি সকলো শিল্পী আমাৰ ইয়াৰ পৰা লৈ সেই ধৰণৰ প্ৰশিক্ষণ আৰম্ভ হ'ব। চাওক, এইবাৰতো আমাৰ তিনিবিধ ৰাস আমাৰ ইয়াত প্ৰদৰ্শন হ'ব। তাৰ লগে লগে ভ্ৰাম্যমান থিয়েটাৰ মহোৎসৱত এইবাৰ আমাৰ 15খন থিয়েটাৰ নলবাৰী ৰাসৰ মহোৎসৱত আহিব। সেই 13 দিনত আমাৰ 15খন থিয়েটাৰ ইয়াত চলিব। গতিকে অসমৰ সমূহ প্ৰতিষ্ঠিত থিয়েটাৰে ইয়াত আহিবৰ কাৰণে সন্মতি প্ৰকাশ কৰিছে। আৰু 26 তাৰিখৰ শুভাৰম্ভণিৰে আমি 13 দিনলৈ 9 তাৰিখলৈকে আমাৰ সুন্দৰভাৱে বিভিন্ন ধৰণৰ থিয়েটাৰ ইয়াত প্ৰদৰ্শিত হ'ব। আৰু থিয়েটাৰসমূহৰ মাজত আমি এইবাৰ কিছু বঁটা দিয়াৰো ব্যৱস্থা ৰাখিছোঁ। কেইবাটাও বঁটা আমি ইয়াত ঘোষণা কৰিম আৰু সেইমতে আমি থিয়েটাৰৰ শিল্পীসকলক বঁটাও প্ৰদান কৰিম আমি ইয়াতে। এতিয়ালৈকে আমাৰ ৰাস সমিতিৰ উপসমিতিসমূহে নিজৰ নিজৰ কামসমূহ কৰি আছে। অতিথি নিমন্ত্ৰণৰ ক্ষেত্ৰত আমি এতিয়ালৈকে বহি আলোচনা কৰা নাই, কিন্তু খুব কম দিনৰ ভিতৰতে আমি এই অতিথি নিমন্ত্ৰণ কাক কেনেকৈ কৰিম সেই বিষয়ে আলোচনা কৰিম, আৰু যেতিয়াই আলোচনা হ'ব তেতিয়া আপোনালোকে গম পাব। তেনেকুৱা আমাৰ তেনেকুৱা কোনো কথা নাই। আমাৰ যিহেতু ৰাস সমিতিখন আমাৰ সম্পূৰ্ণৰূপে উপসমিতিসমূহ একলগ হৈ বহা নাই, তেওঁলোকৰ প্ৰথম দিনা এখন সমিতি বনোৱাৰ পিছত আমি তেখেতলোকক দায়িত্ব দিছোঁ, তেওঁলোকে কৰি আছে। আৰু এইকেইটা দিন নলবাৰী হৰিমন্দিৰৰ নিৰ্বাচন আছিল, আজি নিৰ্বাচনৰ কাউণ্টিং হৈ আছে, গতিকে এইকেইদিন আমাৰ গোটেই ব্যৱস্থাত থকা মানুহবিলাক অলপ নিৰ্বাচন লৈ ব্যস্ত আছিল। গতিকে মই ভাবোঁ যে আজি নিৰ্বাচনৰ ফলাফল ওলোৱাৰ পিছতে আমি খুব সুন্দৰভাৱে 2-4 দিনৰ ভিতৰতে সভা কৰি আমি কি কাক নিমন্ত্ৰণ কৰা হ'ব, কেনেধৰণে পালন কৰা হ'ব, এইবিলাক আলোচনা কৰা হ'ব। অহা 26 নৱেম্বৰৰ পৰা 8 ডিচেম্বৰলৈকে আমাৰ ৰাস চলিব, 13 দিনীয়া ৰাস। 26 নৱেম্বৰত আমি শুভাৰম্ভণি কৰিম আৰু 8 ডিচেম্বৰত শেষ হ'ব। হয়তো 1-2খন থিয়েটাৰ 8 নৱেম্বৰৰ পিছতো এদিন দুদিনৰ কাৰণে চলিব পাৰে।